মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ চতুৰ্থ শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিখনৰ এটি পাঠ আৰু পাঠটিৰ নাম হৈছে জন্মদিনৰ আয়োজন এই ভিডিঅ'টিত মই তোমালোকৰ লগত এই পাঠটিত থকা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম আশা কৰিছোঁ তোমালোকৰ প্ৰশ্নোত্তৰসমূহ ভালদৰে চাবা এতিয়া আহা আমি প্ৰশ্নোত্তৰসমূহ এবাৰ চাই লওঁ ইয়াতে এই পাঠটিত তোমালোকৰ কাৰণে এইকেইটা প্ৰশ্ন দিয়া আছে তোমালোকক ভালদৰে পাঠটি এবাৰ পঢ়ি চাবা ইয়াতে ক খ গ ঘ এই পাঁচটা প্ৰশ্ন দিয়া হৈছে আৰু এই পাঁচটা প্ৰশ্নোত্তৰ প্ৰশ্নৰ উত্তৰখিনি মই তোমালোকৰ কাৰণে এই ভিডিঅ'টিত লৈ আহিছোঁ এতিয়া চোৱা প্ৰথম প্ৰশ্নটো আছে সীমান্তৰ মাকে পাকঘৰৰ মজিয়াত বহি কি কৰি আছিল আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তৰ মাকে পাকঘৰৰ মজিয়াত বহি পাচলি কাটি আছিল ইয়াৰে পিছৰ প্ৰশ্নটো আছে সীমান্তৰ জন্মদিনটো কি বাৰত হ'ব আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তৰ জন্মদিনটো সোমবাৰত হ'ব তাৰপিছত গ নম্বৰ প্ৰশ্নটো আছে সীমান্তৰ মাকে জন্মদিনত কি কৰিম বুলি ভাবিছে আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তৰ মাকে জন্মদিনত নামঘৰত শৰাই এখন আগবঢ়াব বুলি ভাবিছে তাৰপিছত আছে সীমান্তই জন্মদিনত কাক কাক নিমন্ত্ৰণ কৰিম বুলি ভাবিছে আৰু ইয়াৰ উত্তৰ হ'ব সীমান্তই জন্মদিনত ৰুণজুন মিতা ভুলী চিৰঞ্জীৱ মকবুল ৰতন আৰু মীনাক নিমন্ত্ৰণ কৰিম বুলি ভাবিছে আৰু ওলোৱা নম্বৰ প্ৰশ্নটো হৈছে স্কুলৰ বাইদেৱে জন্মদিনত সীমান্তক কি কৰিবলৈ কৈছে আৰু ইয়াৰ উত্তৰ হ'ব স্কুলৰ বাইদেৱে সীমান্তক জন্মদিনত গছপুলি ৰোৱাৰ কথা কৈছে ইয়াৰে পিছত আছে তোমালোকৰ কাৰণে স্ত্ৰীলিংগ বুজোৱা শব্দ লিখা ইয়াতে উত্তৰকেইটা মই কৰি দিছোঁ তোমালোকৰ প্ৰশ্নটো ভালদৰে কিতাপত চাই ল'বা প্ৰথমতে আছে মামা মামাটোৰ স্ত্ৰীলিংগ বুজোৱা শব্দ হ'ব মামী দেউতা মা বন্ধু বান্ধৱী শিক্ষক শিক্ষয়িত্ৰী ভাইটি ভণ্টি ভিনীহি বাই ইয়াৰে পিছত কেইটামান বাক্য ৰচনা কৰা আছে আৰু এইকেইটাও মই তোমালোকৰ কাৰণে কৰি দিছোঁ প্ৰথমতে আছে জন্মদিন ইয়াতে জন্মদিনৰ এই শব্দটোৰে জন্মদিন এই শব্দটোৰে এটা বাক্য মই তোমালোকক ইয়াতে লিখি দিছোঁ আজি মোৰ জন্মদিন ইয়াৰ পিছত আছে উপহাৰ জন্মদিনত আমি বহুত উপহাৰ পাওঁ তাৰপিছত আছে নামঘৰ আমাৰ গাঁৱত এটা নামঘৰ আছে জলপান বিহুত আমি জলপান খাওঁ পৰিপাতি মোৰ পঢ়া টেবুলখন মই সদায় পৰিপেটিকৈ ৰাখোঁ ইয়াৰে পিছত আছে এটা শব্দত প্ৰকাশ কৰা জন্ম হোৱা দিনটো জন্মদিন বন্ধু বান্ধৱৰ সৈতে সবান্ধৱ নাম গোৱা ঘৰ নামঘৰ ইয়াৰে পিছত তোমালোকৰ এইখিনি আছে এইটো প্ৰশ্ন চোৱা খংসৰ সামগ্ৰীসমূহ খ অংশৰ কি কামত ব্যৱহাৰ হয় মিলাই লিখা ইয়াতে তোমালোকে মিলাই লিখিব লাগিব আৰু এইখিনিও মই তোমালোকৰ কাৰণে মিলাই ধুনীয়াকৈ লিখি দিছোঁ এতিয়া চৰাইখিনি মূৰা বহাৰ বাবে চালনী চালিবৰ বাবে খালৈ মাছ ভৰাবলৈ দুলি ধান মাহ আদি থোৱাৰ বাবে চেপা মাছ ধৰিবলৈ খৰাহী পাচলি আদি থোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টিত এইখিনিয়েই ইয়াৰে নেক্সট ভিডিঅ'ত মই তোমালোকৰ কাৰণে আন আন পাঠসমূহ লৈ আহিম তাৰ কাৰণে তোমালোকে মোৰ ভিডিঅ'বোৰ চাবলৈ নাপাহৰিব আৰু তাৰ কাৰণে তোমালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'বা